এখন বিশেষ আকৰ্ষণীয় হোটেল হোটেলখনৰ প্ৰতিটো কোঠাৰে জাক জমকতাই আচৰিত কৰিব সকলোকে হোটেলখনত এনিখা কটাবৰ বাবে 100বাৰ ভাবে বিশ্বৰ কোটিপতি হতা কৰেও এই হোটেলখন ক'ত আছে আৰু কিয় বিশেষ বিশ্বৰ ভিতৰতে একমাত্ৰ বিলাসী হোটেল এই হোটেলত এহাজ খাই ৰাতিটো যাপন কৰিবলৈ 100বাৰ ভাবিবলগীয়া হয় বিশ্বৰ কোটিপতি লোকেও কিন্তু কিয় এই হোটেলখনত এনে কি আছে যাৰ বাবে অধিক বিলাসী হোটেল হিচাপে পৰিগণিত এই হোটেলখনৰ নিৰ্মাণ ব্যৱস্থাক লৈ কৌতুহলৰ অন্ত নাই বিশ্ববাসীৰ মনত হোটেলখন সম্পূৰ্ণৰূপে সোণেৰে আবৃত অতিথিশালাৰ পৰা আৰম্ভ কৰি ৰান্ধনীশালা শয়ন কোঠা শৌচালয় স্নানাগাৰ সকলো কেৱল সোণৰ প্ৰতিটো আচবাবে সোণেৰে ঢাকি ৰখা এখন সোণৰ দেশ আছে এইখন হোটেলত যাৰ বাবে বিশ্বৰ ভিতৰতে বিলাসী হোটেল বুলি পৰিগণিত হয় এই হোটেলখন আছে ভিয়েটনামত 2009 চনতে নিৰ্মাণ কৰা ডোজ হানৈ গোল্ডেন লেক নামৰ এই হোটেলখনত এনিখা থকাৰ সপোন সকলোৰে কিন্তু এই হোটেলত এটা কোঠাত এনিখা যাপন কৰিলে দিব লাগিব ন্যূনতম $250 বিশ্বৰ ধনী লোকসকলৰ বাবেও এই হোটেলখনত নিখা যাপন এক অলিক কল্পনাৰ দৰে এনে এখন হোটেল নিৰ্মাণ কৰি পৰিচালনা কৰিবলৈ হাহ কৰা ব্যক্তিগৰাকী কোন সকলোৱে জানিবলৈ আগ্ৰহ কৰে এই হোটেলখন পৰিচালনা কৰে আমেৰিকাৰ উইনথম হোটেল গ্ৰুপ নামৰ এক ব্যক্তিগত কোম্পানীয়ে এই হোটেলখনৰ ভিতৰৰ আকৰ্ষণীয় দৃশ্য দেখি সকলোৱে তবত মানে আৰু চৰ্চা কৰে এনে কাৰুকাৰ্যৰে নিৰ্মাণ কৰা এই হোটেলখনৰ পৰিচালনা কৰা সূত্ৰক লৈ নিউজ ডেস্ক টিএনএল নিউজ